জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে অৰ্থনীতিৰ MCQ। অৰ্থনীতিৰ MCQ যিহেতু যথেষ্ট গুৰুত্বপূৰ্ণ হয়, এইবাৰৰ পৰা ফাৰ্ষ্ট ইয়েৰত অৰ্থনীতিৰ MCQ আহিব। লগতে আৰু কেইবাটাও ছাবজেক্টৰ MCQ আহিব। অৰ্থনীতিৰ বাবে 40 মাৰ্কছ হয়। 40 মাৰ্কছৰ MCQ যথেষ্ট টান হ'ব তোমালোকৰ বাবে। কিন্তু যদি প্ৰতিটো লেছন তোমালোকে ভালকৈ পঢ়া তেতিয়াহ'লে নিশ্চয় তোমালোকে MCQ খিনি কৰিব পাৰিবা। এতিয়া আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে 20টা MCQ লৈ আহিছোঁ। প্ৰথম প্ৰশ্নটো হ'ল অৰ্থবিজ্ঞানৰ পিতৃ। 1 নম্বৰ অপশ্যন হ'ল গটফ্ৰিড এছেনৱেল, 2 নম্বৰ হ'ল মাৰ্চেল, 3 নম্বৰ হ'ল এডাম স্মিথ, 4 নম্বৰ হ'ল মালথাছ। এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আডাম স্মিথ। নেক্সট কুৱেশ্যন, পৰিসংখ্যা বিজ্ঞানৰ পিতৃ। পৰিসংখ্যা বিজ্ঞানৰ পিতৃ বুলি কাক কোৱা হয়? গটফ্ৰিড এছেনৱেল, মাৰ্চেল, এডাম স্মিথ আৰু মালথাছ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গটফ্ৰিড এছেনৱেল, অৰ্থাৎ অপশ্যন এ। নেক্সট আহিল অৰ্থনীতিৰ সম্পদৰ সংজ্ঞা আগবঢ়াইছিল। অৰ্থনীতিত সম্পদৰ সংজ্ঞা কোনে আগবঢ়াইছিল? প্ৰথম হ'ল গটফ্ৰিড এছেনৱেল, 2 নম্বৰ অপশ্যন মাৰ্চেল, 3 নম্বৰ এডাম স্মিথ, 4 নম্বৰ হ'ল মালথাছ, অপশ্যন চি। নেক্সট হ'ল তথ্য কেই প্ৰকাৰৰ? তথ্য 2, 3, 4, 5। তথ্য 2 প্ৰকাৰৰ, প্ৰাথমিক তথ্য আৰু গৌণ তথ্য। নেক্সট কুৱেশ্যন, প্ৰথমবাৰৰ বাবে সংগ্ৰহ কৰা তথ্যক প্ৰাথমিক তথ্য, গৌণ তথ্য বা AB দুয়োটাই, অৰ্থাৎ প্ৰাথমিক তথ্যও বোলে গৌণ তথ্যও বোলে বা এটাও নহয়। এতিয়া প্ৰথমবাৰৰ বাবে সংগ্ৰহ কৰা তথ্যক মানে কি তথ্য বোলে? সেই তথ্যটোক কোৱা হয় প্ৰাথমিক তথ্য, অপশ্যন এ। নেক্সট আহিলে CSO সম্পূৰ্ণ ৰূপ। CSOৰ সম্পূৰ্ণ ৰূপটো কষ্ট ষ্টেটিষ্টিকেল অৰ্গেনাইজেশ্যন, চেণ্ট্ৰেল ষ্টেটিষ্টিকেল অৰ্গেনাইজেশ্যন, চেণ্ট্ৰেল চেম্পলিং অৰ্গেনাইজেশ্যন আৰু চেণ্টাৰ ষ্টেটিষ্টিকেল অৰিজিন। এই চাৰিটাৰ ভিতৰত অপশ্যন কোনটো শুদ্ধ হয়? চেণ্ট্ৰেল ষ্টেটিষ্টিকেল অৰ্গেনাইজেশ্যন। নেক্সট আহিলে অৰ্থবিজ্ঞান আৰু পৰিসংখ্যা। অপশ্যন এ এটা আনটোৰ পৰা পৃথক, অপশ্যন বি সম্পৰ্কিত, চি প্ৰতিযোগী আৰু ডি হ'ল এটাও নহয়। অৰ্থবিজ্ঞান আৰু পৰিসংখ্যা দুয়োটাই সম্পৰ্কিত হয়, গতিকে আনচাৰ হ'ব অপশ্যন বি। নেক্সট আহিলে পৰিসংখ্যা ড্ৰেছ তথ্যৰ অধ্যয়ন। প্ৰথম অপশ্যন হ'ল সংখ্যাত্মক, দ্বিতীয় হ'ল গুণাত্মক, তৃতীয় হ'ল ওপৰৰ দুয়োটাই আৰু নেক্সট এটাও নহয়। ইয়াৰ ভিতৰত অপশ্যন এটো শুদ্ধ, যিহেতু পৰিসংখ্যা সংখ্যাত্মক তথ্যৰ অধ্যয়ন। নেক্সট কুৱেশ্যন, পৰিসংখ্যাই বিবেচনা কৰে। অপশ্যন এ সংগঠিত তথ্যৰ গড়, অপশ্যন বি অসংগঠিত তথ্যৰ গড়, অপশ্যন চি উদ্দেশ্যহীন তথ্যৰ গড় আৰু অপশ্যন ডি সম্পৰ্কিত তথ্যৰ গড়। পৰিসংখ্যাই সংগঠিত তথ্যৰ গড়ক বিবেচনা কৰে, অপশ্যন এ। নেক্সট আহিল পৰিসংখ্যা। অপশ্যন এ বিজ্ঞান, অপশ্যন বি কলা, অপশ্যন চি ওপৰৰ দুয়োটাই, অপশ্যন ডি এটাও নহয়। পৰিসংখ্যা যিহেতু বিজ্ঞান কলা দুয়োটাই হয়, গতিকে অপশ্যন চিটো হ'ল শুদ্ধ। নেক্সট আহিলে পৰিসংখ্যাৰ কাৰ্য হ'ল জটিল তথ্য সহজ কৰা, নীতি নিৰ্ধাৰণত সহায় কৰা, তুলনাৰ কাম সহজ কৰা, ওপৰৰ সকলো। ইয়াৰ প্ৰতিটোৱেই হ'ল পৰিসংখ্যাৰ কাৰ্য, গতিকে অপশ্যন ডি শুদ্ধ উত্তৰ। নেক্সট আহিলে পৰিসাংখ্যিকীয় অনুসন্ধানৰ নক্সা প্ৰস্তুত কৰা, সেই নক্সাক বাস্তৱত ৰূপায়ণ কৰা ব্যক্তিজনেই হ'ল অপশ্যন এ অনুসন্ধানকাৰী, অপশ্যন বি গণনাকাৰী, অপশ্যন চি সংবাদদাতা, অপশ্যন ডি এটাও নহয়। পৰিসাংখ্যিকীয় অনুসন্ধানৰ নক্সা প্ৰস্তুত কৰা, সেই নক্সাক বাস্তৱত ৰূপায়ণ কৰা ব্যক্তিজন হ'ল অনুসন্ধানকাৰী, গতিকে অপশ্যন এ শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন, যিজন ব্যক্তিয়ে তথ্যৰ উৎপত্তিস্থল ভ্ৰমণ কৰি অনুসন্ধানৰ প্ৰয়োজনীয় তথ্যপাতি তথ্যদাতাৰ পৰা পোনপটীয়াকৈ সংগ্ৰহ কৰে, তেওঁক কোৱা হয় এ অনুসন্ধানকাৰী, বি গণনাকাৰী, চি সংবাদদাতা, ডি এটাও নহয়। ইয়াৰ আনচাৰটো হ'ব গণনাকাৰী, মানে অপশ্যন বি। নেক্সট কুৱেশ্যন, সমষ্টিৰ প্ৰতিটো গোটৰ পৰা তথ্য সংগ্ৰহ কৰা অনুসন্ধানক কি বোলে? অপশ্যন এ প্ৰতিদৰ্শ, অপশ্যন বি পিয়ল, অপশ্যন চি ওপৰৰ দুয়োটা, অপশ্যন ডি এটাও নহয়। সমষ্টিৰ প্ৰতিটো গোটৰ পৰা তথ্য সংগ্ৰহ কৰা অনুসন্ধানক পিয়ল বুলি কোৱা হয়, অপশ্যন বি শুদ্ধ। নেক্সট হ'ল সমষ্টিৰ একোটা অংশৰ পৰা তথ্য সংগ্ৰহ কৰি কৰা অনুসন্ধানক অপশ্যন এ প্ৰতিদৰ্শ, অপশ্যন বি পিয়ল, অপশ্যন চি ওপৰৰ দুয়োটা, অপশ্যন ডি এটাও নহয়। শুদ্ধ উত্তৰটো হ'ল প্ৰতিদৰ্শ। সমষ্টিৰ একোটা অংশৰ পৰা তথ্য সংগ্ৰহ কৰি কৰা অনুসন্ধানক প্ৰতিদৰ্শ বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, NSSOৰ সম্পূৰ্ণ ৰূপ।
নেশ্যন চেম্পল ছাৰ্ভে অৰ্গেনাইজেশ্যন, অপশ্যন বি নেশ্যনেল ষ্টেটিষ্টিকেল ছাৰ্ভে অৰ্গেনাইজেশ্যন, অপশ্যন চি নেশ্যনেল চেম্পল ছাৰ্ভে অৰ্গেনাইজেশ্যন, অপশ্যন ডি ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নেশ্যনেল চেম্পল ছাৰ্ভে অৰ্গেনাইজেশ্যন অৰ্থাৎ অপশ্যন চি। নেক্সট আহিলে সমষ্টিৰ কোনো এটা বৈশিষ্ট্য যেনে গড়, মধ্যমা, বহুলকৰ প্ৰকৃত মান আৰু প্ৰতিদৰ্শৰ পৰা আকলন কৰা মানৰ মাজৰ পাৰ্থক্যই হ'ল অপশ্যন এ প্ৰতিচয়ন ত্ৰুটি, অপশ্যন বি অপ্ৰতিচয়ন ত্ৰুটি, অপশ্যন ডি ওপৰৰ দুয়োটা আৰু অপশ্যন ডি এটাও নহয়। সমষ্টিৰ কোনো এটা বৈশিষ্ট্য যেনে গড়, মধ্যমা, বহুলক এইবিলাকৰ প্ৰকৃত মান আৰু প্ৰতিদৰ্শৰ পৰা অধ্যয়ন কৰা মানৰ মাজৰ পাৰ্থক্যটো হ'ল প্ৰতিচয়ন ত্ৰুটি মানে অপশ্যন এ শুদ্ধ উত্তৰ। নেক্সট আহিলে অপ্ৰতিচয়ন ত্ৰুটি পিয়ল আৰু প্ৰতিদৰ্শ উভয়তে থাকে, সত্য নে অসত্য? অপশ্যন এ এণ্ড বি, ইয়াত অপশ্যন হ'ব সত্য মানে এ, উত্তৰ এ। নেক্সট আহিলে কেন্দ্ৰীয় প্ৰৱণতাৰ মাপ, অপশ্যন এ 2টা, অপশ্যন বি 3টা, অপশ্যন চি 4টা, অপশ্যন ডি 5টা। কেন্দ্ৰীয় প্ৰৱণতাৰ মাপ হ'ল 3টা মানে আনচাৰ বিটো শুদ্ধ অৰ্থাৎ মিন, মিডিয়ান, মুড মানে মাধ্য, মধ্যমা আৰু বহুলক। নেক্সট কুৱেশ্যন, তলৰ কোনটো কেন্দ্ৰীয় প্ৰৱণতাৰ মাপ নহয়? অপশ্যন এ প্ৰসাৰ মানে ৰেঞ্জ, অপশ্যন বি মাধ্য মানে মিন, নেক্সট মধ্যমা অপশ্যন চি মানে মিডিয়ান, নেক্সট অপশ্যন ডি বহুলক অৰ্থাৎ মুড। ইয়াৰে ৰেঞ্জটো মানে প্ৰসাৰটো কেন্দ্ৰীয় প্ৰৱণতাৰ মাপ নহয়। আজি কুৱেশ্যন আছিলে এইখিনি আৰু তোমালোকৰ বাবে এটা কুৱেশ্যন দিছোঁ, তোমালোকে আনচাৰটো কমেণ্ট বক্সত লিখিবা। তলৰ তথ্যসমূহৰ গড় মান, গড়টো 10, 0, -5, 6, -5, 4, 11 এইকেইটাৰ গড় মানটো কি হ'ব? ইয়াৰ আনচাৰটো কি তোমালোকে কমেণ্ট বক্সত লিখি জনাবা। যদি তোমালোক উপকৃত হৈছা কমেণ্ট কৰি জনাবা আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু লগৰবোৰলৈও শ্বেয়াৰ কৰিবা। আজিলৈ মানে ধন্যবাদ।